শুভেচ্ছা থাকিল যোনে যোনে এক্সামত পাছ কৰিলে। নমস্কাৰ, স্বাগতম জনাইছোঁ জব ভাৰ্ছ ইউটিউব চেনেললৈ। লখিমপুৰ মেডিকেল কলেজৰ হস্পিটেলৰ যোনে যোনে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পষ্টৰ কাৰণে এক্সাম দিছিলে সিহঁতৰ ৰিজাল্ট ওলাইছে 13 তাৰিখে ওলালে, মানে কালি ওলাইছিলে। আপোনাৰ এইখিনি গ্ৰেড থ্ৰীখিনি এইখিনি একাউণ্টেণ্ট, একাউণ্টেণ্ট এছিষ্টেণ্ট, কেছিয়াৰ, ষ্টেনোগ্ৰাফাৰ, ড্ৰাইভাৰ, তাৰপৰা এইখিনি গ্ৰেড ফ'ৰ। আপুনি আপোনালোকে কেনেকৈ চাব এতিয়া ইয়াত টাইপ কৰিব, জবছ ইনফ' আসাম .com, বা আপোনালোকে ডাইৰেক্ট ৱেবছাইটলৈ যাব পাৰে। ইয়াত টাইপ কৰি এইটো ছিলেক্ট কৰিব, তাৰপৰা অফিচিয়েল ৱেবছাইট সেয়া পঢ়ি চাব কি কি লিখা আছে। এক্সামটো হৈছিলে আপোনাৰ 13 মাৰ্চত, তাৰপৰা ইয়াত ক্লিক কৰিলে আপুনি ডাইৰেক্ট ৰিজাল্টৰ পেজটো পাই যাব। এইখন যোনখন মই চাই আছিলোঁ এখন চাই লৈ এখন পাই যাব। তাৰপৰা ছিলেক্ট যোনজনে ছিলেক্টেড কেণ্ডিডেট যোনজনে ছিলেক্ট হৈছে সিহঁতৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, আৰু ভাইবা হ'ব, আৰু স্কিল টেষ্ট হ'ব, একেদিনাখনে হ'ব, 18 ছেপ্টেম্বৰ, 18 ছেপ্টেম্বৰত হ'ব। আৰু ছিলেক্টেড কেণ্ডিডেটছখিনি নিজে উপস্থিত থাকিব লাগিব, আপোনাৰ এডমিট কাৰ্ডখন লৈ যাব লাগিব এক্সামৰ, আৰু 2 কপি ফটো, পাছপৰ্ট চাইজ ফটো লৈ যাব লাগিব, আৰু এখন ফটো আইডেণ্টি ভেলিডিটি প্ৰুফ লৈ যাব লাগিব, আধাৰ কাৰ্ড চাধাৰ কাৰ্ড কিবা লৈ যাব লাগিব। 18 ছেপ্টেম্বৰত হ'ব, 10টাৰপৰা হ'ব, ৰাতিপুৱা 10টাৰপৰা। আৰু এইটো লোকেশ্যনটো অফিচ অফ ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন আসাম, 6 মাইল খানাপাৰা গুৱাহাটীত আছে। তাৰপৰা ৰিজাল্টটো কেনেকৈ চেক কৰিব, আপুনি ডাইৰেক্ট ইয়াত ছিলেক্ট কৰি যাব কৰিব পাৰে ডাইৰেক্ট, নহ'লে বা ৱেবছাইটলৈ যাব, তাৰপৰা তললৈ আহিব, স্ক্ৰল কৰিব, নটিচত গৈ পিনি ভিউ অল মাৰিব, তাৰপৰা এই গ্ৰেড থ্ৰী এণ্ড গ্ৰেড LMCH গ্ৰেড 3 এণ্ড গ্ৰেড 4 ৰিজাল্ট ইয়ালৈ যাব, ডাউনলোড মাৰিব, এইখিনি ওলাই যাব। এইখিনি আপোনাৰ গ্ৰেড 3খিনি, এইখিনি গ্ৰেড 3, তললৈ স্ক্ৰল কৰিব, এইখিনি গ্ৰেড 4169টো গ্ৰেড 4ৰ হয়, ইয়াত দেখা আছে গ্ৰেড 4, আৰু আপোনাৰ 4168টো গ্ৰেড 3ৰ। শুভেচ্ছা থাকিল যোনে যোনে এক্সামত পাছ কৰিলে, ধন্যবাদ। ভিডিঅ' চাই কিবা সহায় হৈছে যদি লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব।